নমস্কাৰ বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰ টু। বন্ধুসকল, এই যে তিনিচুকীয়াৰ খেলখন এতিয়া মানে অকল আমাৰ এই অসমৰে খেল হৈ থকা নাই, সমগ্ৰ ভাৰতবৰ্ষৰ খেল হ'ল এতিয়া এই তিনিচুকীয়াৰ খেলখন। এতিয়া মানে এনেকুৱা এটা পৰিস্থিতি হৈছেগৈ বন্ধুসকল, যে আমি অসমীয়া বুলি ক'বলৈ লাজ লগা হ'লগৈ। ইহঁতে মানে এই চুৰকেইটাই মানে এনেকুৱা পৰিস্থিতি আমাক কৰি দিলে নহয়। এতিয়া মানে কাৰোবাৰ আগত যদি আমি কওঁ নহয় আমি অসমীয়া বুলি, তেতিয়া বাহিৰৰ মানুহে ক'ব, এয়া চাহ লুটেৰা, এইবোৰ চব লুটেৰা অসমীয়া। এই কথাটো মই কোৱা নাই, এই কথাটো বাহিৰৰ মানুহে কৈছে, য'ত য'ত তেওঁলোকে টিকট বিকিছে, অৰুণাচল হওক, অৰুণাচলৰ তেজু হওক, নাগালেণ্ড, ডিমাপুৰ, গোটেই অল ইণ্ডিয়াত এই টিকটখিনি বিকিলে বন্ধুসকল। আৰু সকলো পইচা মানে ইহঁতে মাৰি দিলে, মানে কোটি কোটি টকা ইহঁতে মাৰি দিলে বন্ধুসকলে। এতিয়া তিনিচুকীয়াৰ প্ৰশাসনো যে ইমান দুৰ্বল হৈ গৈছে যে এই দালালকেইটাক ধৰিব নোৱাৰিলে এতিয়ালৈকে। কেনেকৈ ধৰিব বন্ধুসকল? তেওঁলোক যদি পইচা খাই মেনেজ হৈ গৈছে, তেনেহ'লে তেওঁলোক আৰু ক'ত এই দালালকেইটাক ধৰিব? এতিয়া বিপদ আহিল আমাৰ অসমৰ অসমীয়াকেইটাক লৈ, কাৰণ আমি এতিয়া মুক্ত মনেকৈ বাহিৰত গৈ অসমীয়া বুলি ক'ব নোৱাৰোঁ, মানে লাজ লাগিছে। কেনেদৰে কমেণ্ট কৰিছে চাওকচোন বন্ধুসকল, মই এনেই অলপমান আপোনালোকক শুনাব বিচাৰিছোঁ, মানে বেছি আপোনালোকক নেদেখুৱাওঁ। যিকেইটাই মোক এই ভিডিঅ'খিনি বনাই থকাৰ বাবে সদায় গালি পাৰি থাকে, সদায় বেয়া বেয়া কমেণ্ট কৰি থাকে, সেইকেইটাই চাই লওক এই ভিডিঅ'টো, তাৰপিছত আপোনালোকে গম পাব মই ভাল কাম কৰি আছোঁনে এই ভিডিঅ'খিনি বনাই, নে বেয়া কাম কৰি আছোঁ। বাহিৰৰ মানুহে এতিয়া আমাক লুটেৰা বুলি কৈছে, শুনক ভালদৰে শুনক। অসমৰ মানুহখিনি ইমান লুটেৰা চুৰ হয় ন, সি যেনেকৈ মানুহক কন্দুৱাইছে ন, তাৰ চাবি না, যোনকেইটা লৈছে সিহঁতিও সেনেকেই বহুত বেগা কান্দিব পাব একদিন। শুনিলে বন্ধুসকল, আজিলৈকে আমাৰ অসমৰ অসমীয়াক বাহিৰৰ মানুহে কোনেও এনেকৈ গালি পাৰিব পৰা নাছিল, কোনেও লুটেৰা বুলি ক'ব পৰা নাছিল, কোনেও চুৰ বুলি ক'ব পৰা নাছিল। কিন্তু আজি এই কুকুৰকেইটাৰ কাৰণে আমাৰ অসমৰ অসমীয়া এতিয়া বদনাম হৈ গ'ল, গোটেই ভাৰতবৰ্ষত আমাৰ অসমৰ অসমীয়া বদনাম হৈ গ'ল। এতিয়া বন্ধুসকল, অকল এই খেলৰ পইচাকেইটাৰ কাৰণে লাগিলে নহ'ব, আমি আমাৰ অসমীয়াৰ মান সন্মানৰ বাবে আমি যুঁজ দিব লাগিব। বন্ধুসকল, যিখিনি বেয়া বেয়া সদায় মোক গালি পাৰি থাকে নহয়, যিখিনি বেয়া বেয়া মোক সদায় কমেণ্ট কৰি থাকে নহয়, তেওঁলোকে ভালদৰে এইটো আকৌ এবাৰ শুনি লওক, কেনেদৰে আমাৰ অসমৰ অসমীয়াক অপমান কৰা হৈছে, কেনেকৈ কৈছে শুনক, যে অসমৰ অসমীয়াবিলাক লুটেৰা হয় আৰু অসমৰ অসমীয়াবিলাক চুৰ হয়। বন্ধুসকল, অকল এজন দুজন মানুহেই কোৱা নহয়, বাহিৰৰ খ খ মানুহে এতিয়া ক'বলৈ ধৰিছে যে অসমৰ অসমীয়াবিলাক লুটেৰা আৰু চুৰ হয়। বন্ধুসকল, এই কলংকটো কিন্তু আমাৰ মূৰৰ পৰা গুচাব লাগিব। আৰু এই কলংকটো আমাৰ মূৰৰ পৰা কেনেকৈ গুচিব? আমি এই লটাৰী দালালকেইটা, মানে এই কুকুৰকেইটাক আমি ধৰি দিব লাগিব। আৰু বন্ধুসকল, চৰকাৰে কিন্তু এই ক্ষেত্ৰত এটা ভাল ব্যৱস্থা ল'ব লাগে, নহ'লে কিন্তু আমাৰ অসমৰ মান সন্মান সকলো শেষ হ'ব। সঁচাকৈ কৈছোঁ, এই ক্ষেত্ৰত কিন্তু চৰকাৰে এটা ভাল ব্যৱস্থা, মানে কঠোৰ ব্যৱস্থা অৱলম্বন কৰিব লাগে। আৰু বন্ধুসকল, এই লটাৰী দালালকেইটা, ইহঁতৰ মানে এনেকুৱা এটা অৱস্থা হ'ব নহয়, কাইলৈ পৰহিলৈ আপোনালোকে নিউজত দেখিবলৈ পাব, এনেকুৱা ধৰণে মৰিব নহয় ইহঁতি, ইমান যে মানুহক কষ্ট দিছে, এনেকুৱা মানে বেয়া মত মৰিব নহয় ইহঁতি, দুদিন পিছত আপোনালোকে নিউজত দেখিবলৈ পাব। বন্ধুসকল, এই ভিডিঅ'টোত কিন্তু আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, চাওকচোন বাৰু, মই যে আপোনালোকৰ হৈ ইমান মাত মাতি আছোঁ, আপোনালোকে বাৰু যিমানখিনি মোৰ ভিডিঅ' চাই আছে, আপোনালোকে লাইক এটা কমেণ্ট এটা বাৰু কৰিব নোৱাৰেনে? যিকেইজনে মোক ভাল পায় সদায় কমেণ্ট কৰে বা লাইক কৰে, কিন্তু সকলোৱে যদি লাইক এটা কমেণ্ট এটা কৰে, তেতিয়াহে মোৰ এই ভিডিঅ'টো আৰু আগলৈ যাব, আৰু মানুহে চাবলৈ পাব। বন্ধুসকল, এইকণ সহায় কিন্তু আপোনালোকে নিশ্চয় কৰিব বুলি আশা ৰাখিলোঁ। বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক আৰু এটা কমেণ্ট কৰি দিব। বন্ধুসকল, লগ পাম আকৌ অন্য এটা ভিডিঅ' সৈতে, আজিলৈ দিয়ক, বাই।